অহলিত উত্তরাখণ্ডৰ তেহৰি জিলাৰ ঘৰখনলৈ গৈছিল আদৰ্শ নেগি। ভাৰতীয় সেনাৰ গাৰোৱাল ৰেজিমেণ্টৰ সৈনিক আদৰ্শে পৰিয়ালৰ সৈতে ফাকুৱা খেলিছিল। তেতিয়া একো আছিল আত্মীয়ৰ ঘৰৰ বিবাহ, গতিকে বৰযাত্ৰীৰ সৈতেও নাছিল আদৰ্শ। মাক দেউতাকে বিয়া পাতিবলৈ আদৰ্শৰ বাবে বিচাৰিছিল কইনা। তেতিয়ালৈ সুখী আছিল নেগি পৰিয়াল। আদৰ্শ নেগিৰ দেউতাক বলৱন্তই খেতি কৰিছিল, মাতৃয়ে চম্ভালিছিল ঘৰ, কন্যাক বিয়া দি আজৰি হৈ লৈছিল তেওঁলোক। আদৰ্শৰ ককায়ে প্ৰণয়াকো আছিল গাৰোৱাল ৰেজিমেণ্টৰে মেজৰ, দুই পুত্ৰ চাকৰিয়াল, গতিকে নেগি পৰিয়ালৰ নাছিল অভাৱ। পিছে ইমান সুখ কিজানি অদৃষ্টৰ সহ্য নহয়। সেই পৰিয়ালটোক 30 এপ্ৰিলত দিলে প্ৰথমটো মৰণ আঘাত। লেহত কৰ্তব্যৰ সময়তে আদৰ্শৰ ককায়ে মেজৰ প্ৰণয় নেগি অসুস্থ হৈ পৰিল। গাৰোৱাল ৰেজিমেণ্টৰ মেজৰ প্ৰণয়ক তৎক্ষণাত চিকিৎসা কৰা হ'ল, কিন্তু একোৱেই কামত নাহিল। পত্নী আৰু সন্তানক নিথৰুৱা কৰি চকু মুদিলে প্ৰণয়ে। নেগি পৰিয়ালৰ জ্যেষ্ঠ পুত্ৰৰ পাহাৰৰ মাজতে মৃত্যু ঘটিল। এতিয়া তেওঁলোকৰ সাৰথি আছিল কনিষ্ঠ পুত্ৰ আদৰ্শ। হলিত ঘৰলৈ যোৱা আদৰ্শ আকৌ কাশ্মীৰৰ কাঠুৱা জিলাত নিয়োজিত হৈ আছিল। গাৰোৱাল ৰেজিমেণ্টৰ ৰাইফলমেন আদৰ্শ নেগিয়ে 7 জুলাইত মাকৰ সৈতে কথা পাতিছিল। 8 জুলাইত কাঠুৱাত আনদিনাৰ দৰেই পেট্ৰলিং কৰিছিল আদৰ্শৰ লগতে সৈনিকৰ দলে। কিন্তু অভিশপ্ত দিনটোত পাকিস্তানী সন্ত্ৰাসবাদীয়ে সৈনিকৰ দলটোক উদ্দেশ্যি গ্ৰেনেড নিক্ষেপ কৰিলে, লগতে চলালে গুলী। এম্বুছত আদৰ্শৰ লগতে প্ৰাণহানি হ'ল 5 জোৱাৰৰ। 2 মাহৰ ভিতৰতে নেগি পৰিয়ালৰ 2 পুত্ৰ নোহোৱা হৈ গ'ল। নিউজ ডেস্ক, বাৰ্তা।